মৃত্যু দূতৰ ৰূপত ডাম্পাৰ তীব্ৰবেগী ডাম্পাৰে প্ৰাণ ললে ছাত্ৰী ছাত্ৰীৰ মৃত্যুৰ পিছতে উদালগুৰি উত্তপ্ত পৰিছে ন্যায়ৰ দাবীত ঘাইপথ অৱৰোধ ছাত্ৰ ছাত্ৰী গোৱাই তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত প্ৰাণ গ'ল দ্বাদশ শ্ৰেণীৰ ছাত্ৰী চাইকেলেৰে বিদ্যালয়লৈ গৈ থকা অৱস্থাতে পিছফালৰ পৰা ডাম্পাৰে মহতিয়াই দিয়াত থিতাতে মৃত্যু হয় মীৰা ৰাজপুৰৰ ডালকুৰি চহৰৰ নলবাৰী গীৰ্জাৰ সন্মুখত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনা মৃত মীৰা এছ বফৰ্ড একাডেমীৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী ছাত্ৰীৰ মৃত্যুৰ পিছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি উত্তেজিত ৰাইজে ভাঙিলে দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰৰ গ্লাছ মীৰাৰ মৃত্যুৰ ন্যায় বিচাৰি এছ বফৰ্ড একাডেমীৰ ছাত্ৰ ছাত্ৰী আৰু স্থানীয় লোকে প্ৰতিবাদ সাব্যস্ত কৰে ক্ষুব্ধ ছাত্ৰ ছাত্ৰীসকলে ৰাজপথ অৱৰোধ কৰি অতি শীঘ্ৰে চালকজনক গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিধিবলৈ দাবী লগতে পুৱা 8:30 বজাৰ পৰা বিয়লি 4 বজালৈ ডাম্পাৰ চলাচল বন্ধ কৰিবলৈও দাবী জনায় প্ৰতিবাদকাৰী পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীৰ বৃহত্তৰ যে কিছুদিনৰ পূৰ্বে কলাইগাঁৱত ডাম্পাৰৰ খুন্দাত প্ৰাণ হেৰুৱাইছিল লক্ষী ডেকা নামৰ এজন যুৱকে ডাম্পাৰৰ দৌৰাত্মা বন্ধ কৰিবলৈ আৰক্ষী প্ৰশাসনক দাবী জনাইছিল যদিও গুৰুত্ব নিদিয়াৰ বাবে আজি পুনৰ মৃত্যুক সাৱটিবলগীয়া হ'ল এগৰাকী কলেজীয়া ছাত্ৰীয়ে পৰৱৰ্তী সময়ত ওদালগুৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত ডাম্পাৰ চালকক আৰু যিজন দোষী ব্যক্তি তেওঁলোকক অলৰেডি আমি কৰায়ত্ব কৰিছোঁ আমাৰ কাষ্টডিতে আছে তেওঁলোকে এটা দাবী জনাইছে ড্ৰাইভাৰজনক এতিয়াতো ধৰিব পৰা নাই নাই ধৰা হৈছে তেওঁ আমাৰ কাষ্টডিতে আছে উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মৃত্যু দূতৰ ৰূপত ডাম্পাৰ তীব্ৰবেগী ডাম্পাৰে প্ৰাণ ললে ছাত্ৰী ছাত্ৰীৰ মৃত্যুৰ পিছতে উদালগুৰিত উত্তপ্ত পৰিছে ন্যায়ৰ দাবীত ঘাইপথ অৱৰোধ ছাত্ৰ ছাত্ৰী গোৱাই তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত প্ৰাণ গ'ল দ্বাদশ শ্ৰেণীৰ ছাত্ৰী চাইকেলেৰে বিদ্যালয়লৈ গৈ থকা অৱস্থাতে পিছফালৰ পৰা ডাম্পাৰে মহতিয়াই দিয়াত থিতাতে মৃত্যু হয় মীৰা ৰাজপুৰৰ ওদালগুৰি চহৰৰ নলবাৰী গীৰ্জাৰ সন্মুখত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনা মৃত মীৰা এছ বফৰ্ড একাডেমীৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী ছাত্ৰীৰ মৃত্যুৰ পিছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি উত্তেজিত ৰাইজে ভাঙিলে দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰৰ গ্লাছ মীৰাৰ মৃত্যুৰ ন্যায় বিচাৰি এছ বফৰ্ড একাডেমীৰ ছাত্ৰ ছাত্ৰী আৰু স্থানীয় লোকে প্ৰতিবাদ সাব্যস্ত কৰে ক্ষুব্ধ ছাত্ৰ ছাত্ৰীসকলে ৰাজপথ অৱৰোধ কৰি অতি শীঘ্ৰে চালকজনক গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিধিবলৈ দাবী লগতে পুৱা 8:30 বজাৰ পৰা বিয়লি 4 বজালৈ ডাম্পাৰ চলাচল বন্ধ কৰিবলৈও দাবী জনায় প্ৰতিবাদকাৰী পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীৰ বৃহত্তৰ উল্লেখযোগ্য যে কিছুদিনৰ পূৰ্বে কলাইগাঁৱত ডাম্পাৰৰ খুন্দাত প্ৰাণ হেৰুৱাইছিল লক্ষী ডেকা নামৰ এজন যুৱকে ডাম্পাৰৰ দৌৰাত্মা বন্ধ কৰিবলৈ আৰক্ষী প্ৰশাসনক দাবী জনাইছিল যদিও গুৰুত্ব নিদিয়াৰ বাবে আজি পুনৰ মৃত্যুক সাৱটিবলগীয়া হ'ল এগৰাকী কলেজীয়া ছাত্ৰীয়ে পৰৱৰ্তী সময়ত ওদালগুৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত ডাম্পাৰ চালকক আৰু যিজন দোষী ব্যক্তি তেওঁলোকক অলৰেডি আমি কৰায়ত্ব কৰিছোঁ আমাৰ কাষ্টডিতে আছে তেওঁলোকে এটা দাবী জনাইছে ড্ৰাইভাৰজনক এতিয়াতো ধৰিব পৰা নাই নাই ধৰা হৈছে তেওঁ আমাৰ কাষ্টডিতে আছে ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট